বিশ্ব সাক্ষী হল ৰোহিতৰ পিছত শুভমান গিলৰ ক্লাছৰ। মাৰিলে টপ ক্লাছ বলাৰক ইটোৰ পিছত সিটো ছয়। 23 বছৰ বয়সতে গিলে গঢ়িলে অভিলেখ। হৈ পৰিলে এদিনীয়া ক্ৰিকেটত কম বয়সত 200 শতক অৰ্জন কৰা ক্ৰিকেটাৰ। 19 মেচতে সম্পূৰ্ণ কৰিলে 1000 ৰান। ভাৰত সদায় বীৰৰ দেশ বুলি বিশ্বই জানে। বিশ্বক শূন্য দিয়াই হওক বা এদিনীয়া ক্ৰিকেটত ব্যক্তিগত 200 ৰান কৰাই হওক, সকলোতে শীৰ্ষত ভাৰতীয়। 2010 চনত শচীন তেণ্ডুলকাৰে প্ৰথমবাৰৰ বাবে এদিনীয়া ক্ৰিকেটত মাৰিছিল 200 শতক। তাৰপিছতে বীৰেন্দ্ৰ সেহৱাগে মাৰে, ৰোহিত শৰ্মাই মাৰে 3টা 200 শতক, আৰু 2000 শেষৰ ভাগত ঈশান কিষাণে পুনৰ অৰ্জন কৰে 200 শতক। 2023 চনৰ আৰম্ভণিতে 23 বছৰীয়া শুভমান গিলৰ বেটৰ পৰা আহিল বিশ্ব ক্ৰিকেটৰ 1000টা 200 শতক। শুভমান গিলৰ ইনিংছটো আছিল সঁচাই অতুলনীয়। মাত্ৰ 149টা বলত 19টা 4 আৰু 9টা 6ৰ সহায়ত গিলে সংগ্ৰহ কৰিলে 208 ৰান। বিশ্বৰ শীৰ্ষস্থানীয় বেগী বলাৰ লকি ফাৰ্গুছনৰ বলত বেক টু বেক 3টা 6 মাৰি অৰ্জন কৰিলে 200 শতক। বৰ্তমান T20ৰ যুগ। T20ৰ এই যুগত গ্ৰাউণ্ডেড 4 আৰু ক্লাছ বেটিং নোহোৱা হৈ গৈছে। শচীনৰ সেই তাহানি দিনৰ নিয়ন্ত্ৰিত ক্ৰিকেটিং শ্বৰ্টসমূহ কাৰোবাৰ মনত নাথাকিলেও সকলোৰে মনত আছে 2007 চনত যুৱৰাজে মৰা 6টা বলৰ 6টা 6। কিন্তু গিলৰ লগত আছে এই 2টা কল। শচীন ৰাহুলৰ দৰে নিয়ন্ত্ৰিত শ্বৰ্ট, যুৱৰাজ আৰু গেইলৰ দৰে বিশাল 6 মৰাৰ ক্ষমতা। ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ প্ৰথমখন এদিনীয়াত 48 নম্বৰ অভাৰত লকি ফাৰ্গুছনৰ অন্তিম অভাৰৰ 3য় বলত গিলে ক্লাছিক 6 মাৰি অৰ্জন কৰে 200 শতক। ক্লাছিক 6 মাৰি বিশ্বৰ আগত চিনাকি দিলে নিজকে ভাৰতৰ নতুন বীৰেন্দ্ৰ সেহৱাগ বুলি, যি 6ৰ সহায়ত 100শতক 200শতক 200শতক অৰ্জন কৰে। ৰাহুল দেৱীৰে 2018 চনতে উমান পাইছিল গিলৰ প্ৰতিভা। সুনীল গাভাস্কাৰ, শচীন তেণ্ডুলকাৰ, গাংগুলীক ভিডিঅ' কৰি দাবীৰে দেখুৱাইছিল গিলৰ প্ৰতিভা। নিউজিলেণ্ডৰ বিৰুদ্ধে প্ৰথম এদিনীয়াত গিলে বনালে কেইবাটাও অভিলেখ। 19খন খেলত বনালে 1000 ৰান। এদিনীয়াত 200 শতক অৰ্জন কৰা কম বয়সীয়া ক্ৰিকেটাৰ হৈ পৰিল গিল। গিলেও বিস্ফোৰক বেটিং কৰে। গিলেও যুৱৰাজ গেইল, ৰাছেলৰ দৰে 6 মাৰে, যদিও VVS লক্ষ্মণ, শচীন তেণ্ডুলকাৰ, ৰাহুল দ্ৰাবিড়, ৰিকি পণ্টিঙৰ দৰে মাৰে ক্লাছিক শ্বট। এদিনীয়া 200 শতক অৰ্জন কৰা বিশ্বৰ 8ম জন খেলুৱৈ হৈ পৰিল গিল। ইমান কম বয়সতে কোনেও কৰা নাছিল 200 শতক। 2022ৰ শেষৰ ভাগত ঈশান কিষাণেও 200 শতক অৰ্জন কৰা সময়ত বয়স আছিল 24 বছৰ 145 দিন। কিন্তু এই অভিলেখ গিলে ভাঙিলে 23 বছৰ 135 দিন। 23 বছৰ 135 দিনত গিলে ভাঙিলে এই অভিলেখ। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, কাৰেণ্ট এণ্ড আছাম।